উৎসব তার সম্বন্ধৰ হৈ নলবাৰী শ্ৰী হৰি মন্দিৰত আৰম্ভ হৈছে ৰাস উৎসৱ। আজি দ্বিতীয় দিন, এই দ্বিতীয় দিন মই বৰ্তমান উপস্থিত নলবাৰীৰ হৰি মন্দিৰৰ যি বাকৰি সেই ৰাস উৎসৱস্থলী। ইয়াত আজি বিভিন্ন প্ৰান্তৰ বিভিন্ন ভক্তই আচলতে লোকলোকৰণ হৈছে। আচলতে তাৰ সম্বন্ধৰ হৈ এই সভাস্থলী আজি অসম চৰকাৰৰ ভালেকেইগৰাকী মন্ত্ৰী আচলতে উপস্থিত হৈছে। মোৰ সহযোগী সমগ্ৰ পৰিৱেশটো দেখুৱালে আহ্বান জনাইছোঁ হৰি মন্দিৰ হৈছে আজি মূল মণ্ডপৰ মণ্ডপস্থলী মণ্ডপস্থলী আচলতে ইয়াত যি সুন্দৰ তাৰ ধৰণে সজাই কৰাই তোলা হৈছে। ইয়াত যি আচলতে হৰি মন্দিৰৰ সৰ্বসাধাৰণ কল আছে তেখেতসকলৰ যি দায়িত্বশীল ব্যক্তিসকল আছে তেখেতসকল আছে, আমি তেখেতসকলৰ ওচৰলৈ যোৱা যাম আৰু কিছু কথা পাতি চেষ্টা কৰিম আৰু তেখেতৰ লগত কিছু কথা পাতিম। কি ক'ব, মই এইবাৰ দি আছোঁ এই প্ৰসাদ ধুনীয়া আৰু কিমান সুন্দৰ মানুহ হৈছে, বহুত মানুহ বহুত মানুহ বহুত মানুহ, ইমান ঠেলা আছে দেখিছে নাই, বিলাবই পাৰে না তাৰমানে ইমান মানুহ যথেষ্ট ভাল লাগিছে, বহুত বেছি মানে বহুত মানুহ, এই দুবছৰ হোৱা নাই না ৰাজ, সেইকাৰণে বহুত মানুহ প্ৰসাদ বিতৰণ কৰি আছোঁ, যাত্ৰীৰো বহুত মানুহ বহুত যথেষ্ট হৈছে, ভাল লাগিছে। মোৰ সহযোগী সমগ্ৰ পৰিৱেশ ইতিমধ্যে ঢুকাই আছে। ইয়াত যি আচলতে মূল মণ্ডপস্থলী মূল মণ্ডপস্থলী বিশেষ আকৰ্ষণীয় কৰি তোলা হৈছে। আচলতে যি ইয়াৰ যি মানে কাৰিকৰী দিশসমূহ সম্পূৰ্ণ সুচাৰুৰূপে চলাইছে, আচলতে চুকুৰুৱা পৰিৱেশ হৈছে। আচলতে ইয়াত বিভিন্ন প্ৰান্তৰ পৰা বিভিন্ন ভক্তই আচলতে উপস্থিত হৈছে। ইয়াত যি আচলতে হৰি মন্দিৰৰ যি আজি বাকৰিস্থলী আজি লোকে দোকানত হৈ পৰিছে। আচলতে বিভিন্ন প্ৰান্তৰ পৰা এহেজাৰ হেজাৰ ভক্ত বা অনুগমী আচলতে ইয়াত উপস্থিত হৈছে। তাৰ সম্বন্ধৰ ইয়াত যি ইয়াত সভাস্থলীয় সভাস্থলী আচলতে এখন সভাস্থলী আছে। অসম চৰকাৰৰ শিক্ষামন্ত্ৰী বাণিজ্য মন্ত্ৰী আদি সকলো মন্ত্ৰী আচলতে ইয়াত উপস্থিত হৈছে। আনকি ইয়াৰ যি সাংসদ পবিত্ৰ মাৰ্গৰিটা তেখেত উপস্থিত আছে আৰু বিশিষ্ট অভিনেতা যতীন বৰা আচলতে ইয়াত উপস্থিত আছে। আমাৰ সহযোগ সমগ্ৰ পৰিৱেশটো দেখুৱাবলৈ আহ্বান কৰোঁ। ইয়াৰ যি মূল মঞ্চৰ আচলতে এতিয়া সভা আৰম্ভ হৈছে, সভাত আচলতে বিশিষ্ট লোকসকলে এতিয়া ইয়াত উপস্থিত হৈছে। ইয়াত অধিক সময় পিছতে এইটো ইয়াত তেখেতসকলে ভাষণ আৰম্ভ কৰিব। ইয়াত আচলতে যি মঞ্চত বিভিন্ন প্ৰান্তৰ পৰা অহা বিভিন্ন যি ভক্তসকল আচলতে এই লোকলোকৰণ হৈছে, চালে চকুৰোৱা অৱস্থা পৰিৱেশ হৈছে। আমাৰ ওচৰত এগৰাকী ভক্ত আছে, আমি যদি সম্ভৱ হয় তেখেতৰ ওচৰত কিছু কথা দিম। আৰু দাদা ভালেই ভালেই, নলবাৰীৰ ৰাসৰ পৰিৱেশ বৰ সুন্দৰ পৰিপাতিকৈ আয়োজক কমিটিয়ে আয়োজন কৰিছে, ভাল লাগিছে। নাই নাই আগতে কেতিয়াও অহা নাই, এইবাৰে প্ৰথম এনেকুৱা পৰিৱেশ। ইয়াত যি ভক্তসকল আছে আচলতে তেখেতসকলে কৈছে যে ইয়াৰ পৰিৱেশ সঁচাকৈ সুন্দৰ পৰিৱেশ, পূৰ্বতে নেদেখা পৰিৱেশ আছে দেখিবলৈ পাইছে। ইয়াত যি আচলতে মৃণ্ময় মূৰ্তিসমূহ দেখুৱাবলৈ মোৰ সহযোগী আহ্বান জনাইছোঁ। ইয়াত যি দশাৱতাৰ আচলতে ভগৱান শ্ৰীকৃষ্ণৰ যি দশাৱতাৰ, এই দশাৱতাৰ যে মৃণ্ময় মূৰ্তিসমূহ সুন্দৰভাৱে ইয়াত আলোকসজ্জাৰে তাত সজাই ৰখা হৈছে। এয়া সমগ্ৰ পৰিৱেশটো ইতিমধ্যে মোৰ সহযোগী দেখুৱাইছে। ইয়াত যি ভগৱান শ্ৰীকৃষ্ণৰ যি পূৰ্ণ অৱতাৰো আচলতে ইয়াৰ দেখুৱা হৈছে। এগৰাকী বাইদেউ আছে, আমি যদি সম্ভৱ বাইদেউ আছে বাইদেউ ভাল লাগিছে। নলবাৰী ৰাস দুবছৰৰ বিৰতিৰ পিছত এইবাৰ দেখি খুব ভাল লাগিছে আৰু এইবাৰৰ আয়োজনটো অলপ ভাল হৈছে আগতকৈ কৰোণা কোভিডৰ পিছত। মই ইয়াৰ পৰা নলবাৰী কলেজৰ ওচৰত জাপাৰ গুচি হয়, ভাল লাগিছে এইবাৰ। মই মাৰ লগতে আহিছোঁ, ভাল লাগিছে, বহুত ভাল লাগিছে, বহুত ভাল লাগিছে, দেখিছিলোঁ কিন্তু এই কোভিডৰ পিছত আগতে দেখা নাই নহয়, এইবাৰ ভাল লাগিছে বহুত। আচলতে ইয়াত যি যাত্ৰীসকল আছে তেখেতসকলে আচলতে আগতে নেদেখা পৰিৱেশে ইয়াত দেখা বুলি আচলতে উল্লেখ কৰিছে। ইয়াৰ যি পৰিৱেশ সঁচাকৈ এক নান্দনিক পৰিৱেশ সৃষ্টি হৈছে। ইয়াৰ আচলতে বিভিন্ন প্ৰান্তৰ পৰা হাজাৰ হাজাৰ ভক্ত আচলতে উপস্থিত হৈছে আৰু ইয়াৰ যি পৰিৱেশ আচলতে যি পৰিৱেশ সেই পৰিৱেশ এক নান্দনিক পৰিৱেশ হৈছে। আচলতে ইয়াত কিমান জনসমাগম হৈছে আচলতে হিচাপ কৰি কোৱা অসম্ভৱ হৈ পৰিছে। বিভিন্ন প্ৰান্তৰ পৰা বিভিন্ন লোকসকল আচলতে আমাৰ ওচৰত এগৰাকী ব্যক্তি আছে তেখেতৰ ওচৰলৈ যায় কিছু কথা পাতিবলৈ চেষ্টা কৰিম। দাদা ভাল লাগিছে নলবাৰী ৰাস, সঁচাই ভাল লগা। মই খাটিকুচিৰ পৰা আছোঁ নলবাৰী, আগতেও দেখিছিলোঁ এইবাৰ যথেষ্ট উন্নত হৈছে, সঁচাই ভাল লাগিছে। নলবাৰীৰ সন্মানীয় বিধায়কক সঁচাকৈ ধন্যবাদ দিব লাগিব, যিটো পৰিৱেশ তেখেতৰ নেতৃত্বত হৈছে সঁচাই ভাল লগা আছে।
Aku jawab hat dari korban unsur dari si rak mau coba berbina karjosi, eh untuk karjosi, apalagi kalau orang kau orang kau boleh, aku aru nol bari rak, aku bukur.